Listened IS. মই U.Sarma and I am going to teach you about Indian economy. So this portion is very important from the examination point of view. It is both UPSC and APSC কাৰণে বিৰাট important. Interstate ভাগ কৰিব পাৰো. Before 1947, 1950 পৰা 1990, this period is called pre-liberalization period. And 1990 to 2019, it was LPG period, liberalization, privatization and globalization period. Since it is a very big topic, so I am going to bhag hisabe podhim. So before understanding these two parts, pre-liberalization period and LPG period, we had to understand about the state of Indian economy prior to 1947. এইটা জানাৰ আগতে আমি জানিব লাগিব 1947 চনৰ সময়ৰ ইকোনমিক কন্ডিশনটো সো বেসিক্যালি আজিৰ আমাৰ লেকচাৰটো হ'ব 1947 ৰ আগৰ ইকোনমিক পিৰিয়ডটোৰ ওপৰত বিফৰ আন্ডাৰষ্টেণ্ডিং দ্য ষ্টেট অফ ইণ্ডিয়ান ইকোনমি প্ৰায়ৰ টু ইণ্ডিপেণ্ডেন্স আমি জানিব লাগিব যোনবিলাক সেক্টৰস আছিলে তাৰ পাৰফৰমেন্স সেক্টৰস বুলি ক'লে আমি বুজিব পাৰো এগ্ৰিকালচাৰৰ কথা ইন্ডাষ্ট্ৰিৰ কথা ট্ৰেড তাৰ ডেমোগ্ৰাফিক কন্ডিশন occupation structure or infrastructure. These are the foundation on which our economy stands. So we have to understand a bit by bit about the whole sectors. Ami ei gute sectors er bikhoye eta eta ke janibole chesta korim. So let's start with agriculture. So ami dekhibole paisu je agriculture employment sector ot agriculture er upor depend korisil 80 to 85% either directly or indirectly. Kintu ami ta bostu dekha paisilu jodiu বহুত সংখ্যক মানুহ এমপ্লয়মেন্টৰ কাৰণে এগ্ৰিকালচাৰৰ ওপৰত ডিপেন্ড কৰিছিল ষ্টিল এগ্ৰিকালচাৰৰ যোনটো কন্ডিশন আছিল সেই সময়ত এটো ষ্টেগনেন্ট আছিল আৰু তাৰ যোনটো প্ৰডাক্টিভিটি আছিল এটো বহুত বেয়া আছিল সো কিয় why তাৰ বেসিক ৰিজন তিনটা আছিল ব্ৰিটিছ ল্যান্ড এগ্ৰিমেন্ট সিস্টেম লো টেকনলজিক্যাল ডেভেলপমেন্ট আৰু ল্যাক অফ ইৰিগেশন ফেসিলিটিজ তেতিয়া যোনটো land agreement system asile basically hetu asile zamindari system so that system was totally biased towards the zamindars তাতে কাল্টিভেটৰ্ছৰ কাৰণে একো নাছিলে সো বেসিক্যালি যোনখিনি জমিনদাৰ্ছ আছিলে কাল্টিভেটৰ্ছৰ পৰা ফোৰ্সফুল ৰেন্ট কালেক্ট কৰিছিলে আৰু কিয়টো যদি কোনোবাই দিব পৰা নাছিলে তেওঁলোকক এভিক কৰিছিলে তাৰ ফলত যোনখিনি কাল্টিভেটৰ্ছ আছিলে তেওঁলোকৰ প্ৰডাক্টিভিটি বঢ়োৱাৰ কাৰণে কোনো ধৰণৰ ইনিশিয়েশন নাছিলে অলসো দ্য জমিনদাৰ্ছ যেহেতু তেওঁলোকে ৰেন্ট পাই আছিলে দে অলসো ডিডন্ট টেক এনি এক্টিভ পাৰ্টিসিপেশন টু ইনক্ৰিজ দ্য প্ৰডাক্টিভিটি অফ এগ্ৰিকালচাৰ Second আহিলে লো টেকনলজিক্যাল ডেভেলপমেন্ট ব্ৰিটিছৰ সময়ত যোনটো টেকনলজি আছিল ইণ্ডিয়াত এটা বহুত পোৰ আছিল বহুত আন্ডাৰ ডেভেলপ আছিল ইফ উই কম্পেয়াৰ ফ্ৰান্স বা ইংল্যান্ড তেওঁলোকৰ বহুত এডভান্স আছিল সো বিকজ অফ দিস লো টেকনলজিক্যাল ডেভেলপমেন্ট আমাৰ এগ্ৰিকালচাৰ যোনটো প্ৰডাক্টিভিটি আছিল ডিক্ৰিজ হোৱা ষ্টাৰ্ট কৰিছিল থাৰ্ড যোনটো আছিল সেইটো হ'ল ল্যাক অফ ইৰিগেশন ফেসিলিটিজ পানী যোগানৰ কোনো ব্যৱস্থা নাছিল আমি জানো যে ভাৰতবৰ্ষ এখন কৃষি প্ৰধান কান্ট্ৰি হয় ইণ্ডিয়াৰ ডাঙৰ এটা ডিসএডভান্টেজ আছিল হেতু হ'ল ইণ্ডিয়াৰ যোনখিনি বেলেগ বেলেগ ৰাজ্য কিহতৰ যোনটো ক্লাইমেটিক কন্ডিশন বেলেগ বেলেগ আছিল কিছুমানত যদি খৰাং পৰিছিল কিছুমানত পানী হৈছিল সো উইদাউট প্ৰপাৰ ইৰিগেশন ফেসিলিটি যোনখিনি বেৰেন ষ্টেট আছিল তেওঁলোকে প্ৰডাক্টিভিটি বঢ়াব পৰা নাই লেটস মুভ ফ্ৰম এগ্ৰিকালচাৰ টুৱাৰ্ডছ দ্য ইণ্ডাষ্ট্ৰিয়েল সেক্টৰ ইণ্ডাষ্ট্ৰিয়েল সেক্টৰটো যদি আমি চাওঁ দ্যাট ওয়াজ ক্যাৰেক্টাৰাইজড বাই আন্ডাৰ ডেভেলপমেন্ট এণ্ড আ ভেৰি ফিউ ইণ্ডাষ্ট্ৰিজ ইণ্ডাষ্ট্ৰি বহুত কম ডেভেলপ হৈছিল আৰু তাতোকৈ ডাঙৰ কথাটো আছিল যোনবিলাক কেপিটেল গুড ইণ্ডাষ্ট্ৰি আছিল আনএভেইলেবল বুলি ক'ব পাৰি সো এখন কান্ট্ৰি ডেভেলপ হ'ব কাৰণে বা এখন কান্ট্ৰি ইণ্ডাষ্ট্ৰি ডেভেলপ হ'ব কাৰণে তাৰ কেপিটেল গুড ইণ্ডাষ্ট্ৰিটো ডেভেলপ হোৱা বহুত ইম্পৰ্টেণ্ট হয় সিন্স ইণ্ডিয়াৰ কেপিটেল গুড ইণ্ডাষ্ট্ৰি নাছিলে সো ইণ্ডিয়াৰ ইণ্ডাষ্ট্ৰিয়েল বেছটো ইণ্ডিপেণ্ডেন্সৰ সময়ত বহুত কম আছিল সো হোৱাট আর দ্য ৰিজনছ ফৰ দিছ আণ্ডাৰ ডেভেলপমেণ্ট এই যোনটো আণ্ডাৰ ডেভেলপমেণ্ট হৈছিলে তাৰ কাৰণবিলাক কি কি প্ৰথম কাৰণ হ'ল যোনটো ৰেষ্ট্ৰিকশ্যন ব্ৰিটিছে ইণ্ডিয়ান প্ৰডাকশ্যনৰ ওপৰত লগাইছিলে ব্ৰিটিছ গভৰ্ণমেণ্টে টেক্স টেৰিফ বা বহুত ধৰণৰ ৰুলছ বনাই পেলাই ইণ্ডিয়ান যোনবিলাক নেচেল ইণ্ডাষ্ট্ৰি তাৰ ওপৰত টোটেলি ৰেষ্ট্ৰিকশ্যন লগাই দিছিলে ছেকেণ্ড ৰিজন হ'ল স্কেৰচিটি অফ ৰ মেটেৰিয়েলছ যোনখিনি ৰ মেটেৰিয়েল আছিলে সেইখিনি এভেইলেবিলিটি ইণ্ডিজিনাছ ইণ্ডাষ্ট্ৰিত বহুত কম আছিলে বেচিকেলি দ'জ ৰ মেটেৰিয়েলছ ফ্ল' টুৱাৰ্ডছ ইংলেণ্ড থাৰ্ড ৰিজনটো হ'ল ফ্ল' অফ ব্ৰিটিছ গুডছ যোনখিনি ৰ মেটেৰিয়েল ব্ৰিটেইনলৈ ফ্ল' হৈছিলে সেইখিনি ফিনিছ গুডছ হিচাপে ইণ্ডিয়াত আহিছিলে তাৰ ফলত দুটা ডাঙৰ প্ৰব্লেম হৈছিলে এটা হ'ল যোনবিলাক ইণ্ডিজিনাছ গুডছ আছিলে ব্ৰিটিছ গুডছে কমপ্লিটলি ৰিপ্লেচ কৰিছিলে সেকেন্ডলি ইয়াৰ ফলত যোনটো আমাৰ হেণ্ডিক্ৰাফ্ট ইণ্ডাষ্ট্ৰি আছিলে টোটেলি ডেষ্ট্ৰয় হৈ গৈছিলে ইণ্ডিয়াৰ যোনটো হেণ্ডিক্ৰাফ্ট ইণ্ডাষ্ট্ৰি আছিলে এটা সময়ত বহুত মেছিভ এমপ্লয়মেণ্ট দিছিলে আৰু বহুত
বহুত ডেভেলপড আছিলে বাট ব্ৰিটিছৰ যোনটো চিষ্টেমেটিক ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যনৰ পলিচি আছিলে তাৰ ফলত আমাৰ হেণ্ডিক্ৰাফ্ট ইণ্ডাষ্ট্ৰিটো টোটেলি ডেষ্ট্ৰয় হৈ যায় আৰু ইয়াৰ ফলত এটা মেছিভ আনএমপ্লয়মেণ্ট হয় চ' আমি যদি চাওঁ ইণ্ডিয়াৰ পৰা জুট কটন এইবিলাক ৰ মেটেৰিয়েল ইউকেলৈ ফ্ল' কৰিছিলে আৰু তাৰ ফলত হোৱা যোনখিনি ফিনিছ গুডছ লাইক ৰেডিমেড গাৰ্মেণ্ট হওক জুটৰ বেগ হওক সেইবিলাক ইণ্ডিয়াত ফ্ল' হৈছিলে এইটোৰ ফলত কি হৈছিলে যোনবিলাক আমাৰ ইণ্ডিয়ান গুডছ বেচিকেলি হেণ্ডমেড আছিলে চ' দে কেনট কম্পিট উইথ দ্য ছুপেৰিয়ৰ মেচিন মেড গুডছ অফ ব্ৰিটিছ যাৰ ফলত এই যোনটো ইণ্ডাষ্ট্ৰি আছিলে এটা ছেকশ্যন যোনটো ইয়াৰ ওপৰত ডিপেণ্ড কৰি আছিলে সেই ছেকশ্যনটো কমপ্লিটলি নোহোৱা হৈ গৈছিলে চে আমি ধৰি লওঁ আমাৰ শুৱালকুছি চিল্কৰ কাৰণে বহুত ফেমাছ হয় যে শুৱালকুছিৰ বহুত সংখ্যক মানুহে চিল্ক প্ৰডিউচ কৰে চিল্কৰ কাপোৰ প্ৰডিউচ কৰে চে এতিয়া গভৰ্ণমেণ্টে এটা পলিচি বনাই দিছে যে যিমানখিনি চিল্ক গুৱাহাটীত আছে সেইখিনি দিল্লীৰ মাৰ্কেটত দিব লাগিব চ' আল্টিমেটলি কি হৈ গ'ল যে আমাৰ যোনখিনি চিল্কৰ ৰ মেটেৰিয়েল আছিলে শুৱালকুছিত কমি গ'ল তাৰ জেগাত দিল্লী পালে চ' দিল্লীৰ পৰা যোনখিনি ফিনিছ গুডছ আহিব ডেফিনেটলি দ'জ আৰ মেচিন মেড গুডছ সেইখিনি দাম কম হ'ব তাৰ ফলত ইয়াৰ যোনটো ইণ্ডিজিনাছ মাৰ্কেট আছিলে সেইটো কমপ্লিটলি এফেক্টেড হৈ যাব চ' লেটছ টক এবাউট দ্য ট্ৰেড এণ্ড কমাৰ্চ চিটুৱেশ্যন ডিউৰিং দ্য পিৰিয়ড চ' ট্ৰেড এণ্ড কমাৰ্চৰ ফালে যদি আমি চাওঁ ডেট ৱাজ ট'টেলি ৰেষ্ট্ৰিক্টিভ ডিউৰিং দ্য পিৰিয়ড ব্ৰিটিছ গভৰ্ণমেণ্টে ইণ্ডিয়ান যোনখিনি প্ৰডাকশ্যন আছিলে সেইখিনিৰ ওপৰত বহুতখিনি ৰেষ্ট্ৰিকশ্যন লগাইছিলে নট অনলি প্ৰডাকশ্যন ব্ৰিটিছ গভৰ্ণমেণ্টে ডিক্টেট কৰিছিলে হোৱাট টু প্ৰডিউচ কি প্ৰডিউচ কৰিব লাগিব কিমানখিনি প্ৰডিউচ কৰিব লাগিব আৰু কাক বিক্ৰী কৰিব লাগিব যাৰ ফলত যোনবিলাক ইণ্ডিয়ান ইণ্ডাষ্ট্ৰি আছিলে ট'টেলি স্কিউজ হৈ গৈছিলে সেই তেওঁলোকৰ ডেভেলপমেণ্ট হ'ব পৰা নাছিলে চ' ৱাই ডিড দ্য ব্ৰিটিছ টেক ছাচ এ মেজাৰ এনেকুৱা ৰেষ্ট্ৰিক্টিভ পলিচি ব্ৰিটেইনে কিয় ইউজ কৰিছিলে চ' বেচিকেলি ব্ৰিটিছ ৱান্টছ টু ৰিডিউচ ইণ্ডিয়া টু এন এক্সপৰ্টাৰ অফ ৰ মেটেৰিয়েল এণ্ড এন ইম্পৰ্টাৰ অফ ফিনিছ গুডছ আমি আগতেও যোনটো শুৱালকুছিৰ যোনটো এক্সাম্পল দিছোঁ যে শুৱালকুছিৰ পৰা যোনখিনি ৰ মেটেৰিয়েল সেইখিনি দিল্লীত পঠাই দিব আৰু তাৰ যোনখিনি ফিনিছ গুডছ সেইখিনি গুৱাহাটীলৈ পঠিয়াই দিব যাৰ ফলত কি হ'ব তেওঁলোকৰ বস্তুটো দিল্লীৰ বস্তুটো বেছিকৈ বিক্ৰী হ'ব আৰু ইয়াৰ ইণ্ডিজিনাছ মাৰ্কেটৰ যোনটো বস্তু সেইটো কমকৈ বিক্ৰী হ'ব চ' ডেট ৱাজ বেচিকেলি দ্য ব্ৰিটিছ পলিচি চ' ডেট দে কেন ফাইণ্ড দ্য মাৰ্কেট ৱেৰ দে কেন চেল দেয়াৰ ফিনিছ গুডছ আৰু তাৰ কাৰণে যোনখিনি ৰ মেটেৰিয়েল আছিলে সেইখিনি ইণ্ডিয়াৰ পৰাই লৈ গৈছিলে চ' বেচিকেলি ইয়াৰ ইণ্ডাষ্ট্ৰিয়ে ৰ মেটেৰিয়েল পোৱা নাছিলে যাৰ ফলত ইয়াৰ ইণ্ডাষ্ট্ৰিটো কমপ্লিটলি ডেষ্ট্ৰয় হৈ যায় নেক্সট আমি আহোঁ এক্সপৰ্ট চাৰপ্লাছ দিছ ইজ এ ভেৰি ইণ্টাৰেষ্টিং ট্ৰেণ্ড ডিউৰিং দ্য হোল ব্ৰিটিছ পিৰিয়ড বেচিকেলি কি হয় এক্সপৰ্ট চাৰপ্লাছ হ'লে এখন কাণ্ট্ৰি ডেভেলপ হয় কিন্তু ইণ্ডিয়াৰ ক্ষেত্ৰত তাৰ উল্টাটো হৈছিলে ইণ্ডিয়াৰ এক্সপৰ্ট চাৰপ্লাছৰ কাৰণে কোনো ধৰণৰ বেনিফিট হোৱা নাছিলে এক্সপৰ্ট চাৰপ্লাছ মানে কি যে আমি যিমান এক্সপৰ্ট কৰিছিলোঁ তাতকৈ কম আমি ইম্পৰ্ট কৰিছিলোঁ চ' ৱাই ডিড ডিছপাইট হেভিং এন এক্সপৰ্ট চাৰপ্লাছ ইণ্ডিয়াৰ বেনিফিট কিয় হোৱা নাছিলে তাৰ বেছিক ৰিজন আছিলে যে এক্সপৰ্টৰ ফলত যোনখিনি গ'ল্ড বা চিলভাৰ ইণ্ডিয়াত ফ্ল' হ'ব লাগিছিলে ডেট ডিডন্ট হেপেন বেচিকেলি কিয় তাৰ ৰিজনটো হ'ল যোনটো এক্সপৰ্ট চাৰপ্লাছৰ পৰা যোনখিনি পইচা ইণ্ডিয়াই পাইছিলে তো বেচিকেলি সেইখিনি ব্ৰিটেইনৰ ৱাৰ এক্সপেন্স যোনখিনি যুদ্ধ হৈছিলে সেইটো ফাইনেন্স কৰোঁতে গৈছিলে বা যোনবিলাক দৰমহা আছিলে ব্ৰিটিছৰ অফিচত ব্ৰিটেইনত চ' সেই দৰমহাটো দিয়াতে এই এক্সপৰ্ট চাৰপ্লাছটো কমপ্লিটলি ফিনিছ হৈ গৈছিলে নাও লেটছ মুভ টুৱাৰ্ডছ দ্য অকুপেশ্যন ছেক্টৰ চ' ইফ ইউ লুক এট দ্য গ্ৰাফ আমি যদি গ্ৰাফটোৰ ফালে চাওঁ যে আমি দেখা পাম যে এগ্ৰি কণ্ট্ৰিবিউশ্যন ইণ্ডিয়াত প্ৰিডমিনেণ্ট আছিলে ইটছ অলমষ্ট 80%. So 80% of people directly or indirectly depended on agriculture during the pre-independence period. তাৰ তুলনাত ইণ্ডাষ্ট্ৰি লেভেলৰ যোনটো শ্বেয়াৰ আছিলে জাষ্ট 10 to 12% আছিলে আৰু ছাৰ্ভিচ ছেক্টৰৰ অলমষ্ট 15% আছিলে ওৱান অফ দ্য ইম্পৰ্টেণ্ট কেৰেক্টাৰিষ্টিক ডিউৰিং দিছ পিৰিয়ড ইজ দেৰ ইজ ৰিজনেল ইম্বেলেঞ্চ ইন অকুপেশ্যনেল ষ্ট্ৰাকচাৰ ডিউৰিং ব্ৰিটিছ পিৰিয়ড ব্ৰিটিছৰ সময়ত জেগা জেগা ভিত্তিক হিচাপে অকুপেশ্যন যোনটো ষ্ট্ৰাকচাৰ আছিলে বেলেগ বেলেগ আছিলে আমি যদি চাওঁ যে লাইক যোনটো মাদ্ৰাছ প্ৰেচিডেঞ্চি আছিলে বা বম্বে আছিলে তেওঁলোকৰ যোনটো ইণ্ডাষ্ট্ৰীৰ শ্বেয়াৰ সেইটো লাহে লাহে বাঢ়ি গৈছিলে এমপ্লয়মেণ্টত আৰু এগ্ৰিকালচাৰৰ কমি গৈছিলে তাৰ তুলনাত ৰাজস্থান হওক হাৰিয়ানা হওক বা আছাম হওক এগ্ৰিকালচাৰৰ শ্বেয়াৰটো তাত সেই জেগাত বাঢ়ি গৈছিলে আৰু ইণ্ডাষ্ট্ৰীৰ শ্বেয়াৰটো কমি গৈছিলে কিছুমান জেগাত এগ্ৰি শ্বেয়াৰ বাঢ়িছে আৰু কিছুমান জেগাত ইণ্ডাষ্ট্ৰীৰ শ্বেয়াৰ বাঢ়িছে চ' দেয়াৰ ইজ আ ৰিজনেল ইম্বেলেঞ্চ ইন দ্য ইণ্ডিয়ান ইকনমি ডিউৰিং দ্য ব্ৰিটিছ পিৰিয়ড এখন কাণ্ট্ৰিৰ ইকনমি ডিপেণ্ড কৰে তাৰ পপুলেশ্যনৰ ওপৰত ইফ উই হেভ এ পপুলেশ্যন ডেট ইজ হাইলি লিটাৰেট তেতিয়াহ'লে আমাৰ প্ৰডাক্টিভিটি বেছি হ'ব যদি
কম লিটাৰেট হয় তেতিয়াহ'লে আমাৰ প্ৰডাক্টিভিটি কম হ'ব সে ইফ ইউ কম্পেয়াৰ জাপানৰ প্ৰডাক্টিভিটি ইমান কিয় বেছি জাপানৰ টেকনলজিকেলি ইমান কিয় এডভান্স বিকজ তাৰে যোনটো পপুলেশ্যন সেই পপুলেশ্যনটো হাইলি এডুকেটেড হয় ইফ উই কম্পেয়াৰ টু ইণ্ডিয়া বা পাকিস্তান So let's look towards all the sectors of the demography that defined India during that period. So demographic condition of literacy rate jodi ami saw during British period literacy rate to bahut poor asile especially women or jar share only 6% asile overall literacy rate was like 12%. So next ami jodi saw mortality rate to bahut high asile India especially infant mortality Indiaত অৱস্থা বহুত বেয়া আছিলে থাৰ্ড যোনটো আছে সেইটো হ'ল লো এভাৰেজ লাইফ এক্সপেক্টেন্সি ব্ৰিটিছ ইণ্ডিয়া পিৰিয়ডত লাইফ এক্সপেক্টেন্সি আছে লাইক 40 ইয়াৰ্ছ যেট আজিৰ দিনত সেইটো হ'ল 60 ইয়াৰ্ছ চ' বিকজ অফ দিছ দ্য কণ্ডিশ্যন অফ ডেমোগ্ৰাফি ইন ইণ্ডিয়া ডিউৰিং দেট পিৰিয়ড ইজ হাইলি প'ৰ নাও লেটছ টক আ বিট এবাউট দ্য ইনফ্ৰাষ্ট্ৰাকচাৰ কণ্ডিশ্যন ইন ইণ্ডিয়া আমি জানো এখন কাণ্ট্ৰিৰ ডেভেলপমেণ্টৰ কাৰণে তাৰ কমিউনিকেশ্যন হওক আৰু ট্ৰান্সপৰ্ট হওক এই দুটা ডেভেলপ হোৱা বহুত ইম্পৰ্টেণ্ট হয় So though the infrastructure developed a bit during the British period, যদি infrastructure develop হৈছিলে like road construction হৈছিলে, telegraph হৈছিলে, transport improvement হৈছিলে, but that was not for the development of the Indians. সেইটো British government India development কাৰণে কৰা নাছিলে এইটো কৰিছিলে to maintain law and order situation আৰু for commerce purpose. Law and order situation মানে কি যদি road ভাল ৰাস্তা ভাল হয় transportation ভাল হয় ব্ৰিটিছ গভৰ্ণমেণ্টে সোনকালে নিজৰ আৰ্মি মোবিলাইজ কৰিব পাৰে আৰু সোনকালে এটা চিটুৱেশ্যন কণ্ট্ৰল কৰিব পাৰে ছেকেণ্ড যোনটো ৰিজন হয় সেইটো হ'ল কমাৰ্চ পাৰ্পাছ ৰাস্তা ভাল হ'লে সোনকালে গুডছ এটা জেগাৰ পৰা আনটো জেগাত লৈ যাব পাৰে পৰ্ট ডেভেলপমেণ্ট হ'লে এক্সপৰ্ট কৰিব পাৰে চ' বেচিকেলি দিছ থিংছ দে হেভ ডান ফৰ দেয়াৰ অ'ন বেনিফিট অনলি ইটছ নট বিকজ অফ দ্য বেনিফিট অফ ইণ্ডিয়ানছ চ' এইখিনি কৈ মই আজিৰ যোনটো আমাৰ ছেশ্যন সেইটো সামৰিলোঁ পিছৰ ছেশ্যনত আমি ডিছকাছ কৰিম ইয়াৰ 1950ৰ পৰা যোনটো ইকনমিক কণ্ডিশ্যন সেইটো বিষয়ে আমি জানিবলৈ চেষ্টা কৰিম ধন্যবাদ এইটো ভিডিঅ' চোৱাৰ পিছত আপোনালোকৰ যদি কিবা কুৱেৰি আছে আমাৰ যোনটো ইউটিউব লিংক তাতে আপোনালোকে দিব পাৰে কমেণ্ট ছেকশ্যনত আৰু যদি আপুনি ভাল পাইছে এইটো লাইক আৰু শ্বেয়াৰ কৰক ধন্যবাদ